হেল্ল' এভৰিৱান আজিৰ এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় যে বহুত ষ্টুডেণ্টে মোক কমেণ্ট কৰি আছিল আৰু হোৱাটছআপতো বহুতে মেছেজ কৰিছিল যে কটন ইউনিভাৰ্চিটিৰ যিটো PG এণ্ট্ৰেঞ্চৰ কাৰণে এডমিট কাৰ্ড ডাউনলোড কৰা অপশ্যনে নাই অ'কে কথাখিনি বুজিবা যে কটন ইউনিভাৰ্চিটিৰ কি এডমিট কাৰ্ড ডাউনলোড কৰা অপশ্যনে নাই 18 তাৰিখ নে 17 তাৰিখতে এডমিট ইছ্যু হোৱাৰ কথা আছিল ঠিক আছে আজি আমি সম্পূৰ্ণ প্ৰচেছ দেখাম যে এডমিট কাৰ্ড আচলতে কেনেকৈ ডাউনলোড কৰিব লাগে ইউজাৰ নেমত কি বহুৱাম পাছৱাৰ্ডত কি বহুৱাম ক'ত পাম এইবিলাক বস্তু অ'কে এভৰিথিং ডিটেইলছ এই ভিডিঅ'টো দিম গতিকে ভিডিঅ'টো ভালদৰে চাওক আৰু যিসকলে এই ভিডিঅ'টো এতিয়ালৈকে শ্বেয়াৰ কৰা নাই শ্বেয়াৰ কৰিবা তোমালোকৰ মাজত যিসকলে PG এণ্ট্ৰেঞ্চ দিব এইবাৰ কটন ইউনিভাৰ্চিটিত তেওঁলোকক শ্বেয়াৰ কৰিবা ঠিক আছে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট কিন্তু এজনে শিকাইছে ইউটিউবত এজনে শিকাইছে কিন্তু ইমান ভালকৈ শিকোৱা নাই জানা নাই তেখেতে ঠিক আছে মই ধুনীয়াকৈ প্ৰচেছটো বুজাম তেখেতে ইউজাৰ নেমত কি বহুৱাব লাগে সেইটো শিকোৱা নাই আমি ইউজাৰ নেমত বহুৱাম কি আচলতে ইউজাৰ নেমটো দিয়া নাই এপ্লিকেশ্যন নাম্বাৰ দিছে কিবা এতিয়া চাওক অলপ ভিডিঅ'টো চাওক প্ৰথমতে আমি কি কৰিব লাগিব এনেকুৱা এটা ব্ৰাউজাৰ এইটো মই বেষ্ট ব্ৰাউজাৰ বুলি ভাবোঁ এই ব্ৰাউজাৰটো গুগলতকৈ বেছি ভাল প্লে ষ্ট'ৰত যাম প্লে ষ্ট'ৰত গ'লোঁ এই যে স্ক্ৰীন ৰেকৰ্ডাৰ মোৰ ইয়াতে আমি দিব লাগিব ভিয়া বুলি লিখিব লাগিব তোমালোকৰ কামবিলাক কৰি ভাল লাগিব ভিয়া এইটো লিখিছে ভিয়া এইটো ইনষ্টল কৰি ল'ব ভিয়া ফাৰ্ষ্ট লাইক গ্ৰীক বেষ্ট চইচ বহুত ভাল ব্ৰাউজাৰ হয় এইটো আমি অ'পেন কৰিম অলৰেডি অ'পেন অ'কে এতিয়া আমি ইয়াত চাম অ'কে এতিয়া আমি ইয়াত লিখিব লাগিব কটন ইউনিভাৰ্চিটি ঠিক আছে আমি ইয়াত লিখিলোঁ লিখি চাৰ্চ কৰিব লাগিব আমি এডমিট ডাউনলোড কৰিব গৈছোঁ ঠিক আছে গতিকে এতিয়া চোৱা আহি গ'ল এইটো অফিচিয়েল ৱেবছাইট ইয়াতে চোৱা এডমিশ্যন বুলি লিখা আছে তলত এডমিশ্যন ইয়াতে গৈ পাৰি ইয়াতে পাৰি এডমিশ্যনত ক্লিক কৰি দিলোঁ আমি এডমিশ্যনত ক্লিক কৰাৰ লগে লগে হায়াৰ ছেকেণ্ডাৰী আছে আণ্ডাৰ গ্ৰেজুৱেট আছে পোষ্ট গ্ৰেজুৱেট আছে ঠিক আছে আমি যিহেতু পোষ্ট গ্ৰেজুৱেটৰ কাৰণে গ্ৰেজুৱেশ্যনৰ কাৰণে এপ্লাই কৰিছোঁ ঠিক আছে ইয়াত ইয়াত ক্লিক কৰিব লাগিব কৰিলোঁ অ'কে এতিয়া আমি কি কৰিম ইয়াতো এডমিট কাৰ্ড ডাউনলোড কৰা কোনো কথা উল্লেখ নাই প্ৰথমতে আমি কি কৰিব লগ ইন এণ্ড এপ্লাই আকৌ লগ ইন কৰিব লাগিব এইটো প্ৰচেছ মোৰ ভাল লগা নাই ইয়াত এডমিট কাৰ্ড ডাউনলোড কৰা অপশ্যন ডাইৰেক্টলি দিব লাগিছিল যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিয়ে এডমিট কাৰ্ড ডাউনলোড অপশ্যন দিছিল তাতে ডাইৰেক্ট এপ্লিকেশ্যন নাম্বাৰ মাৰাৰ লগে লগে ডাউনলোড হৈ গৈছিল সেইটো ভাল লাগিছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ গতিকে এতিয়া আমি কি কৰোঁ ইয়াত ইউজাৰ নেম কি কৰিব লাগিব তোমালোকৰ তাত যে এটা মেছেজ আহিছিল ইউজাৰ নেমত সেই মেছেজটো চাব লাগিব প্ৰথমতে আমি ইনবক্সত গ'লোঁ এইটো মেছেজ ইয়াতে চোৱাচোন পে'মেণ্ট কৰা এইবিলাক ৰেফাৰেঞ্চ নাম্বাৰ এইবিলাক চব দেখাই দিছোঁ ন' প্ৰব্লেম ইয়াতে চোৱা ইউজাৰ নেমত আমি কি কৰোঁ নিজৰ মোবাইল নাম্বাৰটো এইটো মোৰ মোবাইল নাম্বাৰ হোৱাটছআপ নাম্বাৰ ঠিক আছে ইয়াতে আমি হোৱাটছআপ নাম্বাৰটো দি দিলোঁ মানে মোৰ মোবাইল নাম্বাৰটো এতিয়া পাছৱৰ্ডটো তোমালোকে কি দিছিলে যদি পাছৱৰ্ডটো পাহৰিছা ফৰগেট পাছৱৰ্ড দিয়াৰ লগে লগে OTP যাব তোমাৰ মোবাইলত OTP যোৱাৰ পিছত সেই OTPটো বহুৱাই পাছৱৰ্ডটো নতুনকৈ ক্ৰিয়েট কৰি ল'ব পাৰি এতিয়া পাছৱৰ্ডটো আমাক দিছিল যিহেতু সেইদিনাখন তোমালোকে মেছেজটো চাবা QP কটন ইউনিভাৰ্চিটি এনেকৈ লিখা আছে এতিয়া পাছৱৰ্ডটো আমি চাব লাগিব এণ্ড পাছৱৰ্ড ইজ এইটো 24CBXY এইবিলাক কি পাছৱৰ্ড বহুত টান কৰি দিছে ঠিক আছে আমি পাছৱৰ্ডটো আমি ইয়াত বহুৱাম অ'কে চৰি কপি কৰিলোঁ নে কপি কৰাই নে হ'ল আচ্ছা এইটো পাছৱৰ্ড হ'ল এইটো পাছৱৰ্ড আমি এইটো পাছৱৰ্ডটো কপি কৰিলোঁ কপি কৰি ইয়াত আমি এতিয়া পেষ্ট কৰিম ডাইৰেক্টলি পেষ্ট কৰি দিম ঠিক আছে ভালকৈ বুজিলোঁ বস্তুটো চাইন ইন কৰিলোঁ চাইন ইন কৰাৰ লগে লগে ইয়াতে আহিব এপ্লিকেশ্যন বুলি আহিল ইয়াতে ছেটিং বুলি আহিছে আমি প্ৰথমতে ছেটিঙত চাই লওঁ কি আছে ইয়াতে চেঞ্জ পাছৱৰ্ড কৰিব পাৰি পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰি ঠিক আছে আমি বেক তাত লগত নকৰোঁ বেক কৰা অপশ্যনো দিয়া নাই ইয়াত ঠিক আছে অ'কে এপ্লিকেশ্যনত আমি ক্লিক কৰিব লাগিব এপ্লিকেশ্যনত ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে ইয়াতে আমি যিহৰ কাৰণে এপ্লাই কৰিছিলোঁ মাষ্টাৰ অফ ছায়েন্স MSc মাষ্টাৰ অফ ল' আমি ইয়াতে কি কৰিব লাগিব ডাউনলোড নহয় আমি ইয়াতে ভিউ ষ্টেটাছত ক্লিক কৰিব লাগিব যিহেতু আৰ্টছত এপ্লাই কৰিছিলোঁ ইয়াতে আহিছে ডাউনলোড এডমিট কাৰ্ড এই চোৱা এইটো টু ডাউনলোড এণ্ট্ৰেঞ্চ এডমিট কাৰ্ড টু ডাউনলোড এপ্লিকেশ্যন ফৰ্ম যদি এপ্লিকেশ্যন ফৰ্মখন হেৰাই গৈছে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিবা টু ৰিকুৱেষ্ট টু কাৰেকশ্যন ক্লিক কাৰেকশ্যনো কৰিব পাৰিবা ঠিক আছে তো ডাউনলোড এণ্ট্ৰেঞ্চ এডমিট কাৰ্ড আমি ক্লিক কৰি দিলোঁ যিহেতু MA কাৰণে এপ্লাই কৰিছোঁ এডমিট কাৰ্ড ডাউনলোড ছাকচেছফুল এণ্ট্ৰেঞ্চ এডমিট কাৰ্ড অ'কে ভেৰি গুড এডমিট কাৰ্ড ডাউনলোড হৈ গ'ল এতিয়া আমি এই পৰীক্ষা হলত এইটো ইয়াত চাইন মাৰিব লাগিব এইটো সকলোৱে জানে এইটো কথা ষ্টুডেণ্ট ছিগনেচাৰ ডেট পাছপৰ্ট ফটো আইডেণ্টি অন আপলোড টু বি পাষ্ট ইয়াৰ তোমালোকে গোটেইখিনি ইয়াতে ইনষ্ট্ৰাকশ্যনখিনি পঢ়িবা আৰু ইয়াতে COVID-19 প্ৰট'কলটো সম্পূৰ্ণৰূপে মানে কি যিটো মানিব লাগিব ৰুলছখিনি আৰু ইয়াতে বিভিন্ন কথা লাগিছে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ বৰিং পাই বহুতে গতিকে তোমালোকে আইডেণ্টিটি লৈ যাবা ভোটাৰ ID ড্ৰাইভিং লাইচেঞ্চ পান কাৰ্ড গোটেইকেইখনৰ এখন নিলেই হ'ল অ'কে এখন লৈ যাবা তাৰপিছত ইয়াতে কি কৰিব লাগে এডমিটত সেইখিনি মানে তোমালোকে যেতিয়া পৰীক্ষাটো দিবা তেতিয়া তোমালোকক ধুনীয়াকৈ তাতে কৈ দিব আৰু এটা কথা মই কৈছোঁ ইয়াতে MCQ বেচিছত হ'ব যিহেতু পৰীক্ষাটো তোমালোকক যিটো তোমালোক এণ্ট্ৰেঞ্চৰ কাৰণে তোমালোকক যিটো সেই দিব OMR চিট সেইখন তোমালোকে জানিলে জানো বুলি ক'বা নাজানিলে নাজানো বুলি ক'বা তোমালোকক দ্বিতীয়বাৰ OMR চিট দিয়া নহয় অ'কে বুজি পালা তোমালোকে সকলোৱে গতিকে এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰচেছটো সম্পূৰ্ণ শিকাই দিলোঁ এইখন এতিয়া তোমালোকে কি কৰে চেম টু দোকানত গৈ তোমালোকে প্ৰিণ্ট আউট কৰি ল'বা যদি ঘৰত প্ৰিণ্টাৰ আছে সেইটো ভালেই কথা প্ৰিণ্ট আউট কৰি 2 কপি উলিয়াই ল'বা 2 কপি
অ'কে ঠিক আছে যদি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰা শ্বেয়াৰ কৰা চেনেলটো যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিবা মই নকওঁ ছাবস্ক্ৰাইব কৰিবা বুলি ঠিক আছে অ'কে থেংক ইউ ছ' মাছ